নমস্কাৰ বন্ধু বান্ধৱীসকল মই কল্যাণী আজি মই আপোনালোকলৈ আকৌ এজোপা বৰ ধুনীয়া ফুল গোটেই বছৰ জুৰি ফুলা ফুল কান্না লিলি লৈ আহিছোঁ এনে কান্না বুলিয়ে কয় ইয়াৰ বিভিন্ন জাত আছে সৰু ডাঙৰ আজিকালি উন্নত জাতৰো কান্না লিলি পোৱা যায় এই কান্না লিলি বহুত ৰঙত পোৱা যায় ৰঙা বগা গুলপীয়া হালধীয়া বহুৰূপী কমলা খুব মৰম লগা এই ফুলপাহ নিশ্চয় দেখিছে ইমান ধুনীয়া ইয়াৰ গঠনটো কালাৰো খুব মৰম লগা আগতে মোৰ এই ফুলজোপাৰ প্ৰতি একেবাৰে হাবিয়াস নাছিল কিন্তু আজিকালি এই ফুলজোপা খুব ভাল লাগে মই সেইবাবে দুজোপা আনি লগাইছোঁ এজোপা কমলা ৰঙৰ আৰু এজোপা হালধীয়া মোৰ এগৰাকী খুৰীদেৱে দিছিলে মোক দুজোপা খুব সহজতে এই ফুলজোপা লগাব পাৰি আপডাল কৰিবলৈ একেবাৰে সহজ এইজোপা মোৰ আচলতে অলপ ওখ জাতৰ হয় কিছুমান একেবাৰে চাপৰ জাতৰো থাকে ইয়াৰ পাতবোৰ দেখিছে নিশ্চয় অলপ হালধি পাতৰ নিচিনা জোঙা জোঙা কিছুমান আজিকালি কমলা মটীয়া ৰঙৰ বা অলপ চকলেট ৰঙৰ নিচিনা পাতৰো কান্না দেখিবলৈ পোৱা যায় আৰু উন্নত জাতৰ কান্নাবোৰত বহুত বেছি ফুল ফুলে দেখিবলৈও খুব ধুনীয়া হয় চাপৰতে ফুল ফুলে এই দুজোপা মই বাস্কেটতে লগাই থৈছোঁ ইয়াৰ আলুবোৰ আদাৰ নিচিনা তেনেকুৱা সৰু আলু এটা আনি লগাই দিলেই হৈ গ'ল বাৰিষা খুব সহজতে হয় আপডাল কৰিবলৈও একেবাৰে সহজ বেলেগ একো সাৰ দিব নালাগে অকল মাটি শুকান গোবৰ দিলেই হৈ যায় মাজে সময়ে অলপ অলপ পানী দি থাকিব লাগে খুব সহজতে এই কান্না লিলিজোপা আপোনালোকে ঘৰত লগাব পাৰিব আজি আপোনালোকক মই আৰু এটা বস্তু দেখুৱাম আপোনালোকক মই বস্তু এটা দেখুৱাম বুলি কৈছিলোঁ যে এতিয়া মই আমাৰ ৰুমটোলৈ লৈ আহিছোঁ আপোনালোকক ৱালত মই ৰং মৰোৱালোঁ নিশ্চয় দেখিছে এইখন পাৰ্পল কালাৰৰ হয় লাইটৰ পোহৰত কালাৰটো পাতল হৈছে এইফালে মই অৰেঞ্জ কালাৰ লগোৱালোঁ আৰু এটা বস্তু দেখুৱাম আপোনালোকক এয়া চাওকচোন চিলিং লগোৱালোঁ আগতে আমাৰ ৰুমটোত এজবেষ্টছৰ চিলিং আছিলে এইবাৰ মই এনেকুৱা চিলিং লগোৱাইছোঁ খুবেই ভাল হয় এই চিলিংবিধ আসাম টাইপৰ ঘৰৰ বাবে খুবেই ধুনীয়া ফিনিচিঙো ধুনীয়া হয় ৰং নামাৰিলেও হয় কেনেবাকৈ যদি ইয়াৰ এটা পিচ বেয়া হয় পানী পৰি তেতিয়া আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব উলিয়াবলৈও একেবাৰে সহজ চেঞ্জ কৰিবলৈ একেবাৰে সহজ খুব ধুনীয়া লাগে মই চুকবোৰ দেখুৱাইছোঁ আপোনালোকক আৰু এই খিৰিকীটো ৰং লগোৱালোঁ গ্ৰিলবোৰত গ্ৰিলৰ কালাৰবোৰ অলপ য়েল্ল' ৰঙৰ লাইটৰ পোহৰত খুব ধুনীয়া লাগে দেখিবলৈ মিস্ত্ৰীৰ চইচতে মই ৰংটো লগোৱালোঁ আৰু এইপিনে আমাৰ বিছনাখন আছে এইবাৰ মই আৰু এটা কাম কৰোৱালোঁ যদি আপোনালোকৰ টাইলছ লগাবলৈ মন নাযায় পকাখনত তেতিয়া আপোনালোকে এছিয়ান পেইণ্টৰ যিকোনো এটা ৰং আপোনালোকৰ পচন্দৰ লগোৱাই ল'ব পাৰিব দামো খুব বেছি নহয় মই এইটো চিমেণ্ট ৰঙৰে লগোৱাইছোঁ বহুতে পচন্দ কৰিছে কালাৰটো খৰচো কম কিন্তু এটা কথা মনত ৰাখিব লাগিব যে আমি যিকোনো বস্তু চুচৰাই ফুৰাব নালাগিব নহ'লে ৰংবোৰ আঁতৰি যাব এইখন মোৰ ছোৱালীজনীৰ টেবুল হয় তাই এইবাৰ চল্টব্ৰুকৰ পৰা হাই ছেকেণ্ডেৰী পাছ কৰিছে আপোনালোকক সেইদিনা এটা বস্তু দেখুৱাবলৈ থাকি গ'ল এইটো হৈছে গিলৈ পৰা তৈয়াৰী ঔষধ হয়
এইটো করোনার বাবে খুব ভাল ঔষধ, আপনাদেরকে এইটো আনি খাব পাৰিব যদি আপনাদের ঘরত গিলৈ নাই, আর বিভিন্ন বেমারের বাবেও ভাল এই ঔষধবিধ। এইকেইদিন মই আৰু এটা কথা ভাবিছো, মই ফুলৰ টিপছৰ লগতে মই ডেইলি ব্লগছো দি যাম বুলি ভাবিছো, কেনে পাব জনাবচোন। আৰু মোৰ ভিডিঅ' চোৱাসকলক আৰু মোৰ ছাবস্ক্রাইবারসকলক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই, আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব আৰু লাইক এটাও কৰি দিব, কমেন্টো কৰিব বুলি আশা ৰাখিছো। ভাল পালে শেয়াৰো কৰি দিব মাজে সময়ে, আৰু কাষতে থকা বেল আইকনো বজাই দিব, তেতিয়া মোৰ ফুলৰ নটিফিকেশ্যনবোৰ পাই থাকিব আপোনালোকে। আজিলৈ আহিছোঁ।